বিজেপিয়ে ঘোষণা করিলে রাষ্ট্রপতি পদৰ প্ৰাৰ্থীৰ নাম ঝাৰখণ্ডৰ প্ৰাক্তন ৰাজ্যপাল দ্ৰৌপদী মুৰ্মু হ'ব এনডিএ প্ৰক্ষেপিত ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নড্ডাই ঘোষণা করিলে রাষ্ট্রপতি পদৰ প্ৰাৰ্থীগৰাকীৰ নাম উল্লেখযোগ্য যে রাষ্ট্রপতি পদৰ বাবে বিৰোধীৰ প্ৰাৰ্থী কোন হ'ব তাকে লৈ বিগত প্ৰায় এটা সপ্তাহ জুৰি দেশৰ ৰাজনীতিত ব্যাপক চৰ্চা চলিছিল আনকি বিৰোধী দলসমূহেও শাৰদ পাৱাৰকে ধৰি কেইবাগৰাকীও দেশৰ আগশাৰীৰ নেতাক ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হ'বলৈ আহ্বান জনাইছিল যদিও সকলোৱে এই আহ্বান প্ৰত্যাখ্যান কৰে অবশেষত মঙলবাৰে প্ৰাক্তন বিজেপি নেতা তথা প্ৰাক্তন মন্ত্ৰী যশৱন্ত সিনহাক বিৰোধী ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিম দিন হৈছে 29 জুন আনহাতে 30 জুনত মনোনয়নসমূহ পৰীক্ষা কৰা হ'ব ইফালে 2 জুলাই হৈছে মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন আৰু যদিহে নিৰ্বাচনৰ প্ৰয়োজনীয়তা আহি পৰে তেন্তে 18 জুলাইত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰপতি পদৰ বাবে নিৰ্বাচন